পালোহি আৰু ইয়াত এনেকৈ বজাৰবিলাক আছে। এইখন এই নামটো কি আছিলে, ক'ত পৰিলে তাক, ইয়াতে মানে ট্ৰাক এখন তলত পৰিলে বোলে, তাকে চাওঁগে ক'ত পৰিলে। ইয়াত গোটেই একদম গাড়ী লাইন লাগি আছে, এইফালে আগত এইখন ট্ৰাকখন তাত তুলি আছে। এইবিলাকে দিগদাৰ পাহাৰীয়া জেগাত। সেই তাতে ট্ৰাকখন পৰিলে আৰু এতিয়া উঠাই আছে আৰু পূৰা ইয়াত বিজুলী মাৰি আছে, বৰফ। সেই ট্ৰাকখন তাতে পৰিলে আৰু এতিয়া উঠাই আছে। তাকে এতিয়া কিমান টাইম লাগে লাগিব আৰু, আমি ৰখি আছোঁ। হেই তাত গাড়ী দেখিছে পূৰা লাইন লাগি আছে। ত' ভিডিঅ'টো চাই থাকিব, বাকীখিনি তাত গৈ দেখাই আছোঁ। পুৰিয়াং নেকি জেগাটো, পুৰিয়াং জোৱাইলে আৰু 23 আছে, 40 কিলোমিটাৰ হ'ব। টোটেল বেছি হ'লেও কম নহ'ব। মেঘালয় দেখিছে।